পছন্দ করেন ভাই খেলবলে যাও বল মানে যাও মতে দি দুটা লগতে বহি থাকি না কি যাও দে তো দৌড়া দৌড়ি সাসি খেলে কি মান ভাল লাগে তো এক পুতলা দুটা লগত বহি থাক কিনো ভাল পাও জানো ওইসা তোহতি দুটা কেদিন মান খেলবলে যাব নোয়া কিন্তু বাহিয়ত মূল কথা লাইছে আমার গন কি লাইছে মূল কথা মূল কথা এটা কি বস্তু এই মাত্র মই নিউজ টু চাইছো আমাৰ গাঁৱৰ ফালে বোলে ল'ৰা ধৰা ওলাইছে সৰু ল'ৰা ছোৱালীবোৰ ধৰি ধৰি লৈ যায় হেনো সোপা ধৰা বুলিও কয় মূৰ কটা বুলিও কয় ল'ৰা ধৰা বুলিও কয় নি নি বোলে ক'ৰবাত বিকি দিয়েগৈ মাগিবলৈ লগায় পইচা ডিমাণ্ড কৰে বোলে নেপালে বোলে ঘূৰাই নিদিয়ে সেইকাৰণে তহঁতি মুঠতে ঘৰতে থাকিবি আৰু ক'তো যাব নালাগে স্কুল যাবও নালাগে কেইদিনমান যাবি কেইদিনমান যাব নালাগে ভয় লাগে নহয় আকৌ ধৰি লৈ গ'লে কি হ'ব খং উঠি যায় কৈ দিছো গৈছো কি কৰি আছা অথনিয়ে পানী এগিলাচ গৰম কৰি দিবলৈ ক'লো দিয়া নাই যে মই পাহৰি গ'লো বস আজি ভাত খালি নে নাই পিছে খালো বস হাগা মোটা কৰিলি নে নাই কৰিলো বস ভাত খালি হাগা মোটা কৰিলি সেইবোৰ হ'লে নাপাহৰিলি পানী এগিলাচ গৰম কৰি দিবলৈ ক'লো ইমিডিয়েট যা মই পানী গৰম কৰিছিলোৱেই তাতে থলো আনিম বুলি ফটক কেনে পাহৰি থাকিলো ঐ চা এই টপা মুণ্ডটো দেখিছা এইটো ইনে টপা হোৱা নাই মোক টুপি দিব নোৱাৰিবি যা পানী লৈ চাংগে গৈছো বস গৈছো বুৰ্বকৰ ঘোঁৰা কেইটামান পুহি ৰাখিছো মই ল'ৰা ছোৱালী ধৰিবলৈ যাবলৈ আছে পানী এগিলাচ দিবলৈ গ'লো অথনি পাহি এইবোৰ কৈ আছে আমুকাত টপা গুণ্ডাই গোটেই নগৰ চহৰৰ ল'ৰা ছোৱালী কিডনেপ কৰি পইচা উঠাই উঠাই মালামাল হৈ যাবি বস গুড নিউজ আছে এই গুড নিউজ আছে বহুত ডাঙৰ গুড নিউজ বস তোৰ গুড নিউজটো যদি মোৰ গুড নিউজ নালাগে
তোৰ লগত কিন্তু বহুত বেয়া হৈ যাব। এই আপোনা বেয়া নালাগে। বক খুনকালে। বস, হেই নিউজত ওলাই গৈছে না আমাৰ কথা গম পাইনে? আমি যে হুলাচলি ধৈ ফুইছো, পুৰা একদম প্ৰতিটো নিউজ চেনেলতে দিছে। বোলে নগৰত, চহৰত, বোলে কি গাঁৱত মোৰ কথা ঘূৰিছে, সোপাধা ধৰিছে, বোলে যিকোনো বেশত আহিব পাৰে, বোলে সাৱধান সাৱধান। এইটো গুড নিউজ নেকি? অঁ বস, এইটোতো বহুত ডাঙৰ কথা। আমি ফেমাছ হৈ গৈছোঁ, আমাৰ কথা টিভিত দিছে, কেতিয়াবাকে ফটো ওলাই যাব, আমি একদম আৰু চেলিব্ৰিটি হৈ যাম। যাদু, গৰম পানী এগিলাচ খাবলৈ নালাগে, এচৰিয়া উতলি থকা আন, এই যধা মূৰ্খটোক তাত জুবুৰিয়াই দিব লাগিব। কিন্তু বস, যধা মূৰ্খৰ নাতিনীয়েক নিউজ চেনেলত ওলালে ভাল নেকি? আমাৰ যদি কেনেবাকে ফটো ওলাই যাবলৈ হয়, পুলিচে ধৰি নি উল্টাই লটকাই গুৰুলা গুৰুল পিটন দিব, গম পাইছেনে নাই? এনেই চলি হোৱা নাই মোৰ। অঁ, সেইটো কথা হয় বাৰু। তোক মই কি কামত পঠিয়াইছিলোঁ আৰু কি বাতৰি লৈ আহিছ? হেৰি হেৰি, ল'ৰা ছোৱালী মোক ক'ত পাম সেইটো খবৰ ল'বলৈ আপুনি পঠিয়াইছিলে, মই খবৰ কৰি আহিছোঁ। সৰু ল'ৰা ছোৱালীবোৰে আবেলি আবেলি এইখিনিতে এখন ফিল্ড আছে, তাৰ ওচৰতে ফল মূলৰ বাগান এখন আছে, তাতে খেলিবলৈ আহে, আমি তাৰপৰাই ধৰিব পাৰিম ল'ৰা ছোৱালী। ভেৰি গুড। গৰম পানী সেইখিনিতে থ, মোৰ খোৱা পানী গিলাচ কি হ'ল? আয়ো বটিও ভৰিতে থলো আৰু। আয়ো বস, বৰকে দুখ পালো, আজি ল'ৰা ছোৱালী কিডনেপ কৰিবলৈ যাব নোৱাৰিম পাই, মানুহে খেদি দিলে দৌৰিবই নোৱাৰিম নহয়, ভৰিতে দুখ পালো। আজি যাবই লাগিব, দুটা ল'ৰা ছোৱালী কিডনেপ কৰিম আজি। হুঁচৰি গোৱা বিহু গাবলৈ আহিব কেইটামান, মই খবৰ কৰিছোঁ, তাতে ধৰিম। বস্তা চস্তা চব লৈ ল'বি, ৰচি চচি, মোৰ পৰা ভৰিলৈকে ভৰাই ডাং মাৰি লৈ আহিম বাপেকে। কিন্তু বস, ভৰিটো বৰকে বিষাইছে মোক, মই সেইবোৰ নাজানো, মুঠতে বস্তা চস্তা যোগাৰ কৰা আৰু ব'ল। তই পাবই লাগে, মোৰ কাৰণেহে আনি দিছিলি উতলা পানী, খুজিলে বুলিয়ে আনি দিব লাগে না? ৰ না বে, বছৰ কথা নুশুনিলে কেনেকুৱা পিঠা তই নাজান নেকি? সেইদিনাখন হকী ষ্টিকডালে এক চাপ দিছে পিঠি, এতিয়াও ক'লা পৰি আছে, মা খাবলৈ মন নাই নহয় মোৰ। ব'ল ব'ল, এতিয়া বছে নহ'লে বেয়া দিব, বস্তা আৰু ৰচি লৈকে যা। ঐ, তই অৰ্ডাৰ দিবলৈ আহিছ যে, তই বছ নেকি মোৰ? তই আহ লগাত। ঐ যদু, কাণৰ মাকৰি উলিয়াই শুনি ল, বছৰ পিছত ছেকেণ্ড বছ মই, কেনেবাকে বছ যদি ধৰা পৰে থানাত সোমায়গৈ, জেলত সোমায়গৈ, বছৰ জেগাত মই হ'ম বছ। পাগল হ'লি নেকি এনেকৈ হাঁহি আছ যে? অ' বেটা, তুমি বছ হ'বা ন? এবটি শুনিলে হ'বলা, নহয় মানে বছ, মই ইয়াক মানে ভয় খাইছিলোঁ। হয় নেকি? এনেই তপা হোৱা নাই, কাম ঠিকে আছে মোৰ। হে, মই থানাত সোমোৱাটো তুমি কল্পনা কৰি আছা মানে? মোৰ লগত হুঁচিয়াৰি নাই, উল্টাই লটকাই এনেকুৱা কোবন দিম, ককা আইতাৰ বিয়া দেখি যাবি কিন্তু। এ বছ, ধেমালিহে কৈছোঁ। সৌটোৰ কি হ'ল আকৌ? ঐ যাদু, উঠ, ল'ৰা ধৰিবলৈ যাব লাগে। দুইটা ইমিডিয়েট গুহাৰ পৰা ওলাই আহ মোৰ পিছে পিছে। মজা মজা, বছে শুনিলেতো আজি তোক দিব, ৰহ, দিলে দেখা যাব। উঠা এতিয়া, মোক পেলাইছিলি নহয়, নিজে উঠ। হেল্ল', আমি এটা ল'ৰা ধৰিবলৈ যাওঁ, চাই থাকিব নেক্সট ঘণ্টাটো, কাক ধৰোঁ, কেনেকৈ ধৰোঁ। চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাষত থকা বেল আইকনটো বজাই ল'ব, আৰু লাইক কৰিব, কমেণ্ট কৰিব, ফ'ল' কৰিব।